Hi friends, welcome to my channel Hills and Plains once again. COVID বুলি 3 বছৰ 2019 ৰ পৰা একো এটা বস্তু লোৱা নাই। ইভেন গেঞ্জি এটাও কিনা নাছিলোঁ, যেনে যি আছিল তাৰে চলিলোঁ। এতিয়া এবাৰ বিহু বুলি মোৰ ভাল লগা বস্তু এটা কিনিবলৈ আহিছোঁ। আহকচোন কি বস্তু কিনো, আপোনালোকে ভিডিঅ'টো চাই থাকক, শেষত গম পাব। বস্তুটো কিনিলোঁ, এতিয়া আহক আনবক্সিং কৰোঁ। এতিয়া আমি আনবক্সিং কৰিম দেই। কি আছে ভিতৰত? বঢ়িয়া, ভিডিঅ'টো পাছত লগাই দিম। বঢ়িয়া, আপেল ৱাটছ। চাহ একাপ খাই লওঁ।